মোৰ নাম শৰত গগৈ মই ফৰকাটিং মহাবিদ্যালয়ৰ ষষ্ঠ ষেণ্মাসিকৰ এজন ছাত্ৰ পোনপ্ৰথমেই আপোনালোক সকলোলৈকে মোৰ আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ আশা কৰোঁ আপোনালোক সকলো কুশলেই আছে বৰ্তমান সমগ্ৰ বিশ্বই এক জটিল সন্ধিক্ষণৰ মাজেদি গৈ আছে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনালোক সকলোৱেই যেন কুশলে থাকক সুস্থ হৈ থাকক দুঃসময়বোৰ সোনকালে শেষ হওক গ্ৰন্থ অধ্যয়ন হৈছে এক সু অভ্যাস গ্ৰন্থ অধ্যয়নে মানুহক মানসিক তৃপ্তি দিয়ে এখন গ্ৰন্থ অধ্যয়ন কৰিলে আমি বিভিন্ন তথ্যৰ পৰা আদি কৰি জীৱনক অনুধাৱন কৰালৈকে বহুখিনি পাব পাৰোঁ গ্ৰন্থই হৈছে মানুহৰ অন্যতম প্ৰিয় বন্ধু যি নিসংগ মুহূৰ্তটো মানুহক সংগ দিয়ে গ্ৰন্থ অধ্যয়নৰ দৰে সু অভ্যাস মোৰ বেছিকৈ নাই যদিও মাজে মাজে দুই এখন কিতাপ মই পঢ়োঁ মোৰ এই অভ্যাসৰ কথাই কেনেবাকৈ গম পায় শ্ৰদ্ধাৰ শিক্ষাগুৰু শ্ৰীযুত অপূৰ্বৰঞ্জন দত্ত ছাৰে মোক এখন গ্ৰন্থৰ পৰ্যালোচনা আগবঢ়াবলৈ অনুৰোধ কৰিলে যিহেতু আগতে গ্ৰন্থ পৰ্যালোচনা কৰাৰ অভিজ্ঞতা মোৰ নাই গতিকে মই মাত্ৰ মোৰ অনুভৱখিনিহে ব্যক্ত কৰিব বিচাৰিছোঁ ভুল হ'লে শুধৰাই দিয়ে যেন আজি মই আগবঢ়াবলৈ লোৱা গ্ৰন্থখনিৰ হিৰোনাম হৈছে ঊনৈছশ পঁচাশী মৈত্ৰীমৰম কথা লেখক সোণাৰু সৌৰভ কেতিয়াবা মানুহ কি নিমিত্তে মানুহ হৈ কিনে নাথাকে সঁচাকৈ কেতিয়াবা মানুহবোৰ মানুহ হৈ নাথাকে মানুহে ছিঙি পেলাব পাৰে সাতাম পুৰুষীয়া মিলাপ্ৰীতি মিল মিলাপৰ সম্বন্ধ মানৱতাক ফেনেকি ভাই ভাইৰ সমাধিৰ ওপৰত উৰুৱাব পাৰে যুদ্ধ জয়ৰ নিচান ঊনৈছশ পঁচাশী চনৰ জুন মাহতো অসম আৰু নগাৰাজ্যৰ ভৈয়াম আৰু পাহাৰৰ মিতাসকলৰ মাজত সংঘটিত হৈছিল এখন ভাতৃঘাটী যুদ্ধ শ শ বছৰৰ পৰা নগা অসমীয়াসকল মিতা আছিল তেওঁলোকৰ মাজত থকা বিশ্বাস ভাতৃত্ববোধ মিলাপ্ৰীতিৰ এনাজৰীডাল পলককতেই ধানবান হৈছিল পাৰস্পৰিক হিংসা আৰু অবিশ্বাসৰ দ্বাৰা সংঘটিত হোৱা যুদ্ধৰ বিভীষিকাৰ যোগেদি মানুহ যুদ্ধৰ পৰিণতিৰ বিষয়ে অৱগত তথাপি মানুহে যুদ্ধ কৰে সাময়িক লাভৰ বাবে মানুহে যুদ্ধ কৰে কিন্তু যুদ্ধৰ প্ৰভাৱ সদায় স্থায়ী যুদ্ধই মানুহৰ মাজত থকা জোনাকবোৰ কাহিনী ঘূৰ অমানিষাৰ দিশে জীৱনবোৰক লৈ যায় ঊনৈছশ পঁচাশী চনত মেৰাপানীত সংঘটিত যুদ্ধই বিশেষকৈ সাধাৰণ মানুহখিনিৰ জীৱন বৰ দুৰ্বিসহ কৰি তুলিছিল সীমান্তৰ সহজ সৰল মানুহখিনি সকলোতকৈ বেছি যুদ্ধৰ ভয়াৱহতাৰ চিকাৰ হৈছিল মেৰাপানী সীমান্তৰ সৰল মানুহখিনিয়ে সকলো হেৰুৱাই হাহাকাৰ কৰি উঠিছিল তেওঁলোক সাজু নাছিল ৰক্ত ইতিহাসৰ সাক্ষী হ'বলৈ অসমৰ ভিন্ন ঠাইৰ পৰা আহি জীৱন অন্বেষণৰ বাবে দয়াং বনাঞ্চলৰ হাবি ভাঙি গঢ়ি তোলা নতুন ঘৰখনি যুদ্ধৰ জুয়ে পুৰি নিয়া দেখি তেওঁলোক দুখত মাণ হৈ পৰিছিল সেইদৰে নগাভূমিৰ সাধাৰণ নগাসকলো ব্যথিত হৈছিল তেওঁলোকে এন এছ চি এনৰ বৃহত্তৰ স্বাধীন নগৰাজ্যৰ লক্ষ্যক সমৰ্থন কৰিও তেওঁলোকৰ মিতা ভৈয়ামৰ লোকসকলৰ আলহী আঠানি দেখি বুকুত বিষ অনুভৱ কৰিছিল কোনোবাখিনিত কাৰণ ভৈয়ামৰ মানুহখিনি যেনেকৈ নিত্য প্ৰয়োজনীয় বাঁহ বেত খৰি খেৰ আদি সামগ্ৰীৰ কাৰণে পাহাৰৰ ওপৰত নিৰ্ভৰশীল আছিল সেইদৰে পাহাৰৰ মানুহখিনিও খাদ্য দৰৱ আৰু অন্য প্ৰয়োজনীয় বস্তুৰ বাবে ভৈয়ামৰ ওপৰত নিৰ্ভৰশীল আছিল অনাদিকালৰে পৰা তেওঁলোক আছিল মিতা মিল মিলাপৰ মৈত্ৰীমৰম কথাবোৰ যাউতিযোগ আছিল নগা অসমীয়াসকল সংস্কৃতি জীৱন ধাৰণৰ ফালৰ পৰা পৃথক হৈও মানুহ হৈ আছিল কিন্তু ঊনৈছশ পঁচাশী চনৰ যুদ্ধই মানুহৰ ঠাইত নগা আৰু অসমীয়া বুলি ভাগ ভাগ কৰিলে দুই জাতিক বিঘ্নিত হ'ল মিলাপ্ৰীতিৰ ভেটিত প্ৰতিষ্ঠিত বিশ্বাসকণ ঊনৈছশ পঁচাশী চনৰ সেই দিনবোৰৰ কথাবোৰক মৰ্মন্তদ কাহিনীবোৰক উপন্যাসৰ ৰূপ দি সজীৱ কৰি ৰখাৰ চেষ্টা কৰিছে দয়াং উপত্যকাৰ উদীয়মান লেখক সোণাৰু সৌৰভে ঊনৈছশ পঁচাশী চনৰ জুন মাহৰ চাৰি তাৰিখৰ পৰা অসম আৰু নগা ৰাজ্যৰ মাজত সংঘটিত হিমাকেন্দ্ৰিক ৰক্ত সংঘৰ্ষৰ তেজৰঙা কাহিনী নগা আৰু অসমীয়াৰ সমন্বয় আৰু সম্প্ৰীতিৰ ওপৰত আধাৰিত কৰি লিখা ঊনৈছশ পঁচাশী মৈত্ৰীমূৰম কথা উপন্যাসখন প্ৰাকজ্যোতিকা কাব্যকাননে দুহেজাৰ ওঠৰ চনৰ নৱেম্বৰ মাহত প্ৰকাশ কৰি উলিয়াইছে এখন সুখপাঠ্য উপন্যাস হিচাপে কিতাপখনে সকলো পঢ়ুৱৈৰ মনত সাজ বহুৱাবলৈ সক্ষম উপন্যাসখনত লেখকে মানুহ আৰু মানৱতাৰ বিৰুদ্ধে সংঘটিত সকলো যুদ্ধৰ বিৰুদ্ধে অৱস্থান কৰি দুই এক গোষ্ঠী সংঘৰ্ষৰ তিক্ততাক আওকাণ কৰি মানুহ হিচাপে সদায় মানুহৰ পক্ষ আৰু নগা অসমীয়াৰ মাজত মৈত্ৰীৰ কথা পোষকতা কৰিছে ঊনৈছশ পঁচাশী চনৰ সংঘৰ্ষৰ জীয় দলিল এই গ্ৰন্থখনৰ জৰিয়তে মানুহে সংঘাত সংঘৰ্ষ মিলাপ্ৰীতিৰ জীয়া কথাবোৰ জনাৰ লগতে তাক ওচৰৰ পৰা অনুভৱ কৰাৰ সুযোগ পাব লগতে নগা আৰু অসমীয়াৰ মৈত্ৰীৰ সম্পৰ্কক অন্য একমাত্ৰা প্ৰদান কৰা নাগামিজ ভাষাটোৰ প্ৰচাৰ প্ৰসাৰ আৰু সংৰক্ষণৰ কথাটো ভালকৈ উপলব্ধি কৰিব পৰা যায় অসমীয়া লোকসকলৰো নাগামিজ ভাষাটো সংৰক্ষণৰ প্ৰতি দায়িত্ব আছে সংঘাত সংঘৰ্ষক বাদ দি নগা অসমীয়াৰ মাজত সমন্বয়ৰ হেতু গঢ়ি মৈত্ৰীমৰম কথাবোৰ চিৰ সেউজ কৰাৰ অন্য এক উপায় হ'ব পাৰে এই নাগামিজ ভাষা যি পৰোক্ষভাৱে পৰোক্ষভাৱে অসমীয়া ভাষাকো সমৃদ্ধ কৰিব লেখক সোণাৰ সৌৰভৰ পৰা এনেদৰেই আৰু গ্ৰন্থৰ আমি আশা কৰোঁ শেষত পুনৰ সকলোলৈকে ধন্যবাদ জনাইছোঁ নমস্কাৰ